পাইপৰ গেছটো এৰি দে টেংকি বন্ধ কৰ আহিছে এইটো যেতিয়া গেছ দিব কনডেন্সাৰৰ পৰা একদম এই ডায়াৰলৈকে আপোনাৰ প্ৰপাৰ হিট আহিব লাগিব হিট আহিছে আৰু 600ৰ হয় ইয়াক মোটামুটি আমি 1 2 3 4 5ত থওঁ বেক প্ৰেছাৰ এই 600ৰ প্ৰেছাৰটো হাই হয় সেইটো কাৰণে ইয়াত বেলেগ যেনেকৈ আমি 134 10 9 10 ইয়াৰ 9 বেক প্ৰেছাৰ নথওঁ এতিয়া ৰানিং হৈছে বাল্বটো ফিউজ আছে হ বাল্বটো ফিউজ আছে বাল্ব এটা লগাই দিবি ইয়াৰ মই এতিয়া পাছিংটো শুনো পাছিংটো গেছ মৰাৰ লগে লগে চাব প্ৰপাৰলি ভেকুম কৰাৰ কাৰণে ইয়াৰ চলোৱাৰ লগে লগে পূৰা চিল্ড হৈ গৈছে চেম্বাৰটো আইচ বক্স